আজিৰ এই ভিডিঅ'টোত মই ক্লাছ 7 ইংলিছৰ লেসন 4 কাইণ্ডনেছ এই লেসনটোৰ সকলো ৰিডিং কৰি দিম আৰু তোমালোকক বুজাই দিম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা ইয়াৰ পিছৰ ভিডিঅ'টোত মই তোমালোকক এই লেসনটোৰ প্ৰশ্ন উত্তৰবোৰ দিম গতিকে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ঠিক আছে প্ৰশ্ন উত্তৰবোৰ মই একেবাৰে সৰু কৈ দিম দেই আৰু ইজি ভাষাত দিম সো তোমালোকৰ মুখস্থ কৰিবলৈ ইজি হ'ব নেক্সট তোমালোকক যদি এমসিকিউ লাগে কমেন্ট কৰা এমসিকিউ ওপৰত মই ভিডিঅ' নিশ্চয় বনাম এতিয়া লেসনটো পঢ়ো আমি Do you have people coming to your house to sell different things? In groups, share your experiences of how you feel about such people. Do you offer them tea? Here is a story about a family who was visited by two Kashmiri vendors and what happened between them. আমাক কৈছে তোমাৰ ঘৰত এনেকুৱা মানুহ আহে নে যিয়ে কিবা কিবি বেচিবলৈ আহে আমাক কৈছে তোমালোকক প্ৰশ্ন কৰিছে যে তোমালোকৰ যদি তেনেকুৱা মানুহ আহে তেন্তে তোমালোকৰ এক্সপিৰিয়েঞ্চ কেনেকুৱা তেনেকুৱা মানুহৰ লগত তোমালোকে সেই মানুহবোৰক চাহ খাবলৈ দিয়া নে চাহ দিয়া নে বা বেলেগ কিবা বস্তু দিয়া নে ঠিক আছে এই চেপ্টাৰটোত আমাক কি কৈছে এটা ষ্টৰী দিছে য'ত এঘৰ মানুহৰ ঘৰত দুজন কাশ্মীৰী ভেণ্ডৰ্ছ মানে বিক্ৰেতা আহিছে কিহৰ কাৰণে বস্তু বিক্ৰী কৰিবলৈ কাৰণে আৰু সেই ষ্টৰীটো আমি ইয়াত পঢ়িম আজি ঠিক আছে এটা প্ৰথম প্যাৰাগ্ৰাফটো পঢ়ো আমি Every year when the rainy season comes to an end and winter is about to begin Kashmiri vendors arrived at the city they travel around the city to sell their handcrafted shawls purses blankets and even carpets it is a hard life for these vendors আমাক কি ক'লে সকলো বছৰত যেতিয়া ৰেইনি সিজন শেষ হয় ঠিক আছে আৰু উইন্টাৰ সিজন বিগিন হয় মানে বৰষুণৰ সিজন শেষ হয় আৰু ঠাণ্ডা সিজন আৰম্ভ হয় তেতিয়া কি হয় কাশ্মীৰী ভেণ্ডৰ্ছবোৰে কাশ্মীৰী বেপাৰীবোৰে সিটিত যায় সিটি মানে চহৰত যায় কিয় কাৰণে হিহঁতৰ যিবোৰ হেণ্ডক্ৰাফটেড শ্বলছ পাৰ্চেছ ব্লেংকেটছ আৰু বেলেগ কাৰ্পেটছ এইবোৰ চেল কৰিব যায় ঠিক আছে এতিয়া কাশ্মীৰী ভেণ্ডৰ্ছবোৰৰ লাইফ বহুত হাৰ্ড বুলি কৈছে ঠিক আছে কাশ্মীৰী বেপাৰীবোৰৰ যি জীৱন সেইটো বহুত কঠিন বুলি কৈছে কিয় কৈছে আমি আগলৈ গম পাম এতিয়া নেক্সট পেৰাগ্ৰাফটো আমি পঢ়ো নেক্সট পেৰাগ্ৰাফটো আমাক কি কৈছে Their hardship does not end with their long journey from Kashmir to the city. In fact, it is just beginning. They stay at cheap hotels and roam around the city streets all the day. They are bent with the load on their backs, shouting their where they look for buyers. মানে আমাক কৈছে যে কাশ্মীৰী ভেণ্ডৰ্ছবোৰৰ লাইফটো হাৰ্ড এইকাৰণে নহয় যে সিহঁতে কাশ্মীৰৰ পৰা ইমান দূৰ ট্ৰেভেল কৰি চিটিত আহিব লগা হয় অকল সেইটো কাৰণে নহয় ইয়াৰ উপৰি আৰু কি কাৰণ আছে ইয়াৰ উপৰি আৰু কাৰণ আছে যে তেওঁলোকে একদম কম দামী হোটেলত থাকিব লগা হয় ঠিক আছে চিপ হোটেল মানে কম দামী হোটেল আৰু জানাই কম দামী হোটেলত যিবোৰ সুবিধাবোৰ কেনেকুৱা হয় আৰু কি কৰিব লগা হয় সিহঁতে গোটেই দিন চহৰৰ ষ্ট্ৰীটছত মানে চহৰৰ ৰাস্তাবোৰত ঘূৰি ফুৰিব লাগে আৰু চিঞৰি থাকিব লাগে সিহঁতৰ বস্তুবোৰ বেচিবৰ কাৰণে ঠিক আছে গতিকে এইবোৰ কাৰণেই কাশ্মীৰী ভেণ্ডৰ্ছৰ কাশ্মীৰী বেপাৰীবোৰৰ জীৱনটো কঠিন বুলি কৈছে আমাক ইয়াত এতিয়া নেক্সট পেৰাগ্ৰাফটো চাওঁ I would have never known all this if it were not for a chance meeting with a couple of Kashmiri vendors at my brother-in-law's house. We were seated in my brother-in-law's veranda when two Kashmiri vendors who looked like father and son came in. The younger man carried a bundle on his back while the other, frail and old, called attention to their wares in a sufficiently loud voice. Kashmiri shawls. আমাক কৈছে যে লিখকে আমাৰ যিজন আথাৰ হয় এই চেপ্টাৰটোৰ সেই আথাৰজনে হয়তো কাশ্মীৰী ভেণ্ডৰ্ছৰ এই ডিফিকাল্ট এই কঠিন লাইফটো বিষয়ে কেতিয়াও গম নাপালে হয় যদি এই কাশ্মীৰী ভেণ্ডৰ্ছৰ লগত আথাৰৰ মুখামুখি নহ'লে হয় ঠিক আছে কেতিয়া মুখামুখি হৈছিল আথাৰৰ এই কাশ্মীৰী ভেণ্ডৰ্ছৰ লগত যেতিয়া আথাৰ মানে আমাৰ লিখকজন তাৰ ব্ৰাদাৰ ইন লছৰ ঘৰত আছিল ঠিক আছে আমাৰ লিখক আৰু ব্ৰাদাৰ ইন লৰ ঘৰৰ বাৰাণ্ডাত বহি আছিল তেতিয়া কি হ'ল কাশ্মীৰী ভেণ্ডৰ্ছ দুজন আহি পেলাই কাশ্মীৰী শ্বলছ লাগিব নেকি এনেকৈ চিঞৰিলে ঠিক আছে এতিয়া সেই দুজন
বেপাৰীৰ মাজত এজন ডেকা আছিল সেই ডেকাজনে কি কৰি আছিল পিঠিত গধুৰ বোজা কঢ়িয়াই আনি আছিল আৰু এজন বুঢ়া আছিল যি বুঢ়াজনে কি কৰি আছিল চিঞৰি আছিল ঠিক আছে চিঞৰি কাষ্টমাৰক এট্ৰেক্ট কৰি আছিল এতিয়া লিখকে কৈছে যে হ'ব পাৰে দুইজন বাপেক পুতেক এতিয়া নেক্সট পেৰাগ্ৰাফটো চাওক I was surprised when my brother-in-law called the vendors in. I was sure that he needed nothing from them, but he began examining their soles and short jacket. His wife, my sister, who was in the kitchen, got busy making tea. She knew that her husband would not buy anything from vendors. I felt sorry for them. When my brother-in-law asked me to buy something, I politely declined. He then started chatting with the vendors about their families and their homeland. আমাক কি ক'লে যায় আমাৰ লিখকজন সাৰপ্ৰাইজ হৈছিল কিয় কাৰণ তাৰ ব্ৰাদাৰ ইন লগ একো নালাগে কাশ্মীৰী ভেণ্ডাৰ্ছবোৰৰ পৰা তথাপিও কি কৰিছিল কাশ্মীৰী ভেণ্ডাৰ্ছবোৰক ব্ৰাদাৰ ইন লয়ে ঘৰলৈ মাতিছিল মাতি পেলাই তেওঁৰ বস্তুবোৰ চাইছিল ঠিক আছে নিকিনে ব্ৰাদাৰ ইন লয়ে নিকিনে কিন্তু বস্তুবোৰ চাইছিল আৰু লিখকক কৈছিল যে তুমি কিনিবা নেকি লিখকে নিকিনো বুলি কৈছিল তেনেকুৱা সময়তে কি হ'ল আমাৰ সেই ব্ৰাদাৰ ইন লৰ ৱাইফ মানে ঘৈণীয়েক আৰু আমাৰ 18ৰ চিষ্টাৰে কি কৰি আছিল চাহ বনাই আছিল কিটচেনত ঠিক আছে এইটো পেৰাগ্ৰাফত এইখিনিয়ে কৈছে আৰু অলপ কথা কৈছিল এইটো পেৰাগ্ৰাফত কি কৈছে যে আমাৰ যেতিয়া চাহ বনাই আছে আমাৰ ব্ৰাদাৰ ইন লৰ ৱাইফ আৰু আমাৰ 18ৰ চিষ্টাৰে তেতিয়া ব্ৰাদাৰ ইন লয়ে কাশ্মীৰী ভেণ্ডাৰ্ছৰ লগত কথা পাতিছিল কিহৰ বিষয়ে সিহঁতৰ বিষয়ে ঠিক আছে কাশ্মীৰী ভেণ্ডাৰ্ছবোৰৰ বিষয়ে সিহঁতৰ ঘৰৰ বিষয়ে সিহঁতৰ ফেমিলিৰ বিষয়ে কথা পাতিছিল এতিয়া নেক্সট পেৰাগ্ৰাফটো চাওঁ As they narrated the details of their different lives, I felt sad and guilty at being a party to such behavior. But my brother-in-law suddenly called out to his wife and asked her to serve the visitors something to eat. Since they would be hungry, she quickly brought some food into the veranda. The vendors hesitated initially but agreed to eat when my brother-in-law insisted. After a hearty meal, they left, promising to bring better things next year. মানে কি ক'লে আমাক ইয়াত ক'লে যে আমাৰ লিখকৰ বেয়া লাগিছিল ব্ৰাদাৰ ইন লৰ এই ব্যৱহাৰটোৰ প্ৰতি যে একো নিকিনে কিন্তু এনে বেচাৰাবোৰক মাতিছিল আৰু মাতি পেলাই সময় নষ্ট কৰি আছিল হয় আৰু লিখকৰ বেয়া লাগিছিল এইটো কাৰণেও যে লিখকেও সেই পাৰ্টিটোৰ অংশ আছিল মানে ব্ৰাদাৰ ইন লৰ ছাইডে আছিল ঠিক আছে পিছত কি হ'ল লিখকে হঠাতে দেখিলে যে ব্ৰাদাৰ ইন লৰ ৱাইফে চাহ আনি পেলাই কাশ্মীৰী ভেণ্ডাৰ্ছবোৰক দিলে কাশ্মীৰী ভেণ্ডাৰ্ছবোৰে প্ৰথমেতো নাখাওঁ বুলি ক'লে কিন্তু পিছত ব্ৰাদাৰ ইন লৰ মানে জোৰ জবস্তিত খালে খোৱাৰ পিছত কি কৰিলে কাশ্মীৰী ভেণ্ডাৰবোৰে প্ৰমিছ কৰিলে যে নেক্সট বছৰ আমি আৰু ভাল বস্তু আনিম আপোনালোকৰ কাৰণে এইখিনি আছিল এইটো পেৰাগ্ৰাফৰ কথা নেক্সট আমাৰ কি ক'লে It was then that my brother-in-law spoke to me. I am well aware of the hardship faced by these Kashmiri vendors, he said as I looked at him, still confused. They eat in the morning and spend the rest of the day roaming around the city on foot, hungry and thirsty. When I saw them, I wanted to offer them food, but they have their pride. They would never accept anything unless I pretended I was interested in their wares. So I had to make the offer of the food look unplanned. ঠিক আছে মানে আমাক এই পেৰাগ্ৰাফটোত কৈছে যে আমাৰ যিজন ব্ৰাদাৰ ইন ল আছিল সেই ব্ৰাদাৰ ইন লয়ে লিখকক ক'লে যে মই জানো কাশ্মীৰী ভেণ্ডাৰ্ছবোৰে বহুত কষ্ট কৰে তেওঁলোকৰ লাইফটো বহুত কষ্টকৰ হয় এই কথাষাৰ যেতিয়া ব্ৰাদাৰ ইন লয়ে লিখকক ক'লে তেতিয়া লিখকে আকৌ কনফিউজ হৈ গ'ল কনফিউজ হৈ পেলাই ব্ৰাদাৰ ইন ল পিনে চাই থাকিল পিছত আকৌ ব্ৰাদাৰ ইন লয়ে কি ক'লে ব্ৰাদাৰ ইন লয়ে ক'লে যে কাশ্মীৰী ভেণ্ডাৰ্ছবোৰে ৰাতিপুৱাই খাই পেলাই গোটেই দিনটো ঘূৰি থাকে ৰাস্তাবোৰত সিহঁতৰ বস্তুবোৰ বিক্ৰী কৰিবৰ কাৰণে যেতিয়া মই তেওঁলোকক দেখোঁ তেওঁলোকৰ এনেকুৱা কষ্টক দেখোঁ তেতিয়া কি কৰোঁ তেওঁলোকক মাতোঁ খানা খাবলৈ ঠিক আছে কিবা চাহ তাহ খাবলৈ কিন্তু তেওঁলোকে এনেকৈ ডাইৰেক্ট মাতিলে নাহিব সেইকাৰণে লিখকৰ ভায়েকে ব্ৰাদাৰ ইন লয়ে কি কৰে লিখকৰ ব্ৰাদাৰ ইন লয়ে কি কৰে তেওঁ সেই কাশ্মীৰী ভেণ্ডাৰ্ছবোৰক এনেকৈ মাতে যে তেওঁৰ বস্তুবোৰ কিনিব সেই ভেণ্ডাৰ্ছবোৰৰ বস্তুবোৰ কিনিব তেতিয়া সেই ভেণ্ডাৰ্ছবোৰে ব্ৰাদাৰ ইন লৰ মাতাত আহে আৰু ব্ৰাদাৰ ইন লয়ে কি কৰে ব্ৰাদাৰ ইন লয়ে তেওঁলোকক চাহ তাহ বা কিবা কিবি খুৱাই দিয়ে ঠিক আছে
এইখিনি আছিল এই পেৰেগ্ৰাফটোৰ কথা এতিয়া সো আমাৰ এই লেসনটো শেষ হ'ল এই পেৰেগ্ৰাফটোৰ লগত গতিকে আশা কৰোঁ তোমালোকে বুজি পালা লেসনটো এতিয়া নেক্সট ভিডিঅ'ত মই তোমালোকৰ এই লেসনটোৰ প্ৰশ্ন উত্তৰবোৰ দিম গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা সো আজিলৈ এইখিনিতে সামৰণি মাৰোঁ বাই বাই